গাহৰি কিকট দিয়া এ পিছে গৈ বাইদেউ নমস্কাৰ আজি জুনবেলি মেলা দ্বিতীয়টা দিন সেয়ে আজি আমি চাবলৈ গৈ আছো স্যার এ এতিয়া আমি যাবলৈ উলালো আমাৰ এই পাটনা কিজন জুনবেলি মেলা এনে কৈ কি কৰো গো এতিয়া লৈ গৈ পোৱা নাই আমি উলাইছো আজি এটো চাই থাকক আমি গাড়ীয়ে ডিপোত তেল ভৰালো এ গাড়ী পার্কিং কৰিলো ইয়াতে পুষ্কাৰ আৰম্ভ কৰি দিছো গাড়ী ভকত গাঁও পৰা এতিয়া জুনবেলি মেলালৈ গৈ আছো সৰগাঁও দলংখনত এবাৰ বহুত ডিচিপ্লিন বনাই দিছে চিংগুল এজন এজনকে আহিব দিছে পুরা ডিসিপ্লিন কই দিছে এবার এই যে মানুষ আই আছে আজি 5 বছর রোড সব অনলাইন অনলাইন হয়ে আছে টু লাইন বনি আছে পান্না এ কেন কো আজি লাইন লৈ আহি কেন কো লাইছে এই মাজত সোমালে পিটিব এ লাইন লৈ একো নাই একদম টু বেলেগ কৈ দিছে কারণ দলংখন পার হয়ে গল এখন দলং আজি বহুত বছর হয়ে গল 7-8 বছর হয়ে গল দলং আজিলে হওয়া নাই আর ধুনিয়া লাগছে দুজনকে একদম ভুলত আহিব দিয়া নাই পুরা এজন এজন কই দিছে ওয়ান বাই ওয়ান আমি মেলা গেট পাগৈ নাই অলরেডি দোকান বজা বহি গল বাজারে বহিছে এবার বহুত দোকান হয়েছে সাউন্ড দরে দি তেজ পড়ি পড়ি আগত আছে মেলা গেট আমি এতিয়া এনে রাস্তাতে আছো মেলা খালি পাগৈ নাই কিমান দোকান পোহৰ বিলাক সব গোটেই দুই ফালে দোকান এবার বহুত দোকান হয়েছে এ আমি জুনবেলি মেলা গেট পাই গলোহি পাবলৈ লৈছো মানে গেটত অলি পাৰ হৈ গলো চাপ মানুহ কেনেকুৱা কি আছে আপোনালোকে দেখুৱাই আছে গৌৰৱ হয় গৌৰৱ বহুত সুন্দৰ লাগিছে এয়া এতিয়া আমি মেলাত নামিছো ভিতৰত কালচাৰবিলাক ইয়াতে চাব আপোনালোকে দেখুৱাই আছো সুন্দৰ পৰিৱেশ হয় ৰাতি জুনবেলি মেলা চাওক কেনেকুৱা লাগে মই দেখুৱাই ইয়াত হেমন্ত মামা আহি গৈছিল দোকান সাজপাৰবিলাক আছে পিয়া পুৰা ফুল ড্ৰেছ চাওক গাহৰি কিকট দিয়া কিকট দিয়া কেনেকে পিছে এইবিলাক দা এ একডাল লাইন কেডাল পিছ আছে কে পিছ আছে নহয় নালাগে মই সুধিছো কে পিছ আছে ছয় পিচ বা সকল প্ৰিয় খাদ্য পুৰা গাহৰি পিচ আৰু চিকেন এৰে মিছা মাছ আমি এদিন কুণ্ড এয়াই হৈছে জুনবেলি মেলা কি ধুনীয়া এইটো ভাল লাগিব এয়া এতিয়া গাহৰি অৰ্ডাৰ দিয়া গ'ল এইটো কি হয় বাইদেউ কিহৰ লিভাৰ ব্ৰইলাৰ লিভাৰ এইটো কিমান 100 এপিচ এনেই মানুহ কেনেকুৱা হৈছে এবাৰ মেলাত বাইদেউ কেনেকুৱা পাইছে কালি অহা নাছিলে আজি আহিছে কি ক'লে বাইদেউ চায়ামত জুনবেলি মেলাত মানে ফেমাছ হয় পুৰা বিখ্যাত মিঠাতেলৰ নিচিনা দেখিব খোজে খাম চিকেন গাহৰি নাখাওঁ যে চিকেন খাম চিকেন লোকেল গাহৰি 3 পিচ অৰ্ডাৰ দিয়া গৈছে ব্ৰইলাৰ চিকেন এইটো মোৰ লোকেল চিকেন দিছো এইটো কেঁচামত ন এইটো হ'ল কি আছিলে এইটো নাম চাইমদ চাইমদ আৰু কেঁচামদ ক'ৰ পৰা আহিছে আপোনালোকে ন
লক্ষীমপুর লক্ষীমপুর ডিস্ট্রিক্ট লক্ষীমপুর হয় কেতিয়া আইছিলে জগালি গাটি হয় নেকি আপোনালোকে ইয়াৰে নেকি আমি ইয়া মুড়িগাঁও হয় এৰে এই জায়গা ফিজ দিব লাগে নেকি অ কিমান দিব লাগে 3000 3000 চিকেনৰ লগত বিলাহি দিলে মজা ভাল লাগে ভাল লাগে ভাল লাগে দিদো খালি টেস্টি বনাই দিওক তুমি অ নকব আৰু লক্ষীমপুৰ কোড আমি ঢকুৱাখানা ঢকুৱাখানা কিমান বছৰ হল অহা একেবাৰে বহুত বছৰ হৈ আছে ন থেংক ইউ এতিয়া আছো বৰ্তমান গাহৰি বস্তিত মানে এইটো গাহৰি টিকট দিয়া হয় জিম্বেলি মেলা এইটো মাৰ্কেটটোত আছে বৰ্তমান গাহৰি টিকট দিয়া চাই মদ কেঁচা মদ সকলো পায় ইয়াত এইটো চিকেনটো বইল হৈ থাকে না না বইল ন চব চব বইল ন খালি জ্বলাই দিছোঁ গৰম গৰম কৰিছোঁ খালি নাপা তোৰ মাতটো শুনা পাই থাকোঁ চিকেন বহুত ঠাণ্ডা হয় এ আমি এতিয়া জুই পুৱাব লগা হৈছে ন সময়ত কেনেকুৱা বহুত ঠাণ্ডা আপোনালোকে আহিলে এনেকে আহিলে মানে গৰম কাপোৰ ডাঠ কৰি লৈ আহিব বহুত ঠাণ্ডা হয় জুই পুৱাই আছে দেখিছে নহয় সেইকাৰণে আমি অলপ জুই পুৱাই লৈছো দেই খোৱা বোৱা হৈ গল এতিয়া আমি অলপ মানে আমি এতিয়া বজাৰ অলপ কৰোগো চাই থাকক আপোনালোকে বতৰ বুলি কাপ ললো ডাঙৰ ডাঙৰ কাপ দুজনীয়ে কৈছিলে কাপ আনিবলৈ সেয়ে কাপ ললো ঘৰৰ ল'ৰাটোৱে কাপবিলাক ভাঙি ভাঙি শেষ কৰিলে আমি এতিয়া বজাৰ কৰিব ঘূৰি ফুৰিছোঁ আপোনাৰ পচন্দ নাই আজিকালি এবাৰ মানে বজাৰ বহুত দূৰত দূৰত হৈ গৈছে সেয়ে বিচাৰি ফুৰিছোঁ গোটেইকেইজনে এতিয়া সময় 9:30 বাজিছে আমাৰ মেলা চোৱা হৈ গল আজিলৈ বহুত বজাৰ কৰিলো ইয়াত দেখিছে জুনবেলি মেলাত আহি কেনে আৰু বহুত ঠাণ্ডা চব কাপ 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 কাপোৰ একদম পুৰা আহি ললো এতিয়া আমি ঘৰলৈ যাবলৈ ওলাইছো ঘৰলৈ গৈ আছো 10:30 বাজিছে ৰাতি 10:30 চালা কাপ কিনি লৈ আহা গৈছে চাহ খাবলৈ লাল এয়া টুপিটো ললো নতুন টুপি দেখিছে নাই কেনেকুৱা লাগিছে কব টুপি পুৰা টিকনি টুপি লৈছো দেই এয়া পুৰা একদম এয়া লৈছো এইবিলাক ঠিক আছে আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছো যদি ভাল লাগিলে প্লিজ এটা লাইক কৰি দিব ছাবস্ক্ৰাইব কৰি দিব শ্বেয়াৰ কৰিবলৈ নাপাহৰিব দাদা দাদা গুড নাইট।